প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় চিনেমাত হস্পিটেলত বিবাহ সম্পন্ন হোৱা নিশ্চয় দেখিছে। বৰ্তমান সময়ত ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এটি সঁচা আৰু আৱেগিক দৃশ্য। সামাজিক মাধ্যমত ভাইৰেল হৈ পৰা সেই ভিডিঅ'টোত দেখা পোৱা গৈছে যে এগৰাকী মহিলাই হস্পিটেলৰ বিচনাত মৃত্যুৰে যুঁজিছে, আনফালে সেই মহিলাগৰাকীৰ কন্যাগৰাকী হস্পিটেলত বিয়া। মহিলাগৰাকী ক'ভিডৰ সময়ৰ পৰাই হৃদৰোগত আক্ৰান্ত আছিল আৰু অৱশেষত তেখেতক ICU-ত ভৰ্তি কৰিবলগীয়া হয়। হস্পিটেলত ভৰ্তি হৈ থকা মহিলাগৰাকীৰ বিষয়ে ডক্টৰে কয় যে হয়তো কেতিয়ালৈকে জীয়াই থাকে কোনো সিদ্ধান্ত নাই। কিন্তু সেই মহিলাগৰাকীৰ শেষ ইচ্ছা আছিল নিজ কন্যাক কইনাৰ সাজত চোৱাৰ। উপায়হীন যুৱতীগৰাকীয়ে অৱশেষত নিজ মাতৃৰ সন্মুখতেই এজন যুৱকৰ সৈতে বিবাহ পাশত আবদ্ধ হয়, যিটো দৃশ্যই হয়তো বহুজনৰে চকু সেমেকাই তুলিছে। আৰু এই শোকাবহ ঘটনাটি সংঘটিত হৈছে বিহাৰৰ গয়াত। অনিচ্ছাৰ সত্ত্বেও নিজ মাতৃৰ শেষ ইচ্ছা পূৰণ কৰি হস্পিটেলত বিবাহ সম্পন্ন কৰা এই যুৱতীগৰাকীৰ বিশেষ ভিডিঅ'টি বৰ্তমান সময়ত ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে।